হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ এটা খুব সহজতে বনাব পৰা চিকেন চালাডৰ টেষ্টি ৰেচিপি লৈ আহিছোঁ। এই চালাডৰ ৰেচিপিটো এটা হেল্ডি ৰেচিপিও হয়, কাৰণ মই এইটো বনাওঁতে নামমাত্ৰ তেল আৰু অতি কম মছলা ব্যৱহাৰ কৰিছোঁ। এই চালাড বা চাটনিটো আপোনালোকে ভাতৰ লগতো খাবই পাৰে, লগতে ব্ৰেকফাষ্টত ব্ৰেড বাটাৰ বা বানৰ সৈতেও খাব পাৰে। আৰু যদি কেতিয়াবা ভাবে এটা হেল্ডি স্নেক্স বনাওঁ, তেতিয়াহ'লেও এই চিকেন চালাডৰ ৰেচিপিটো বনাই খাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই চিকেন চালাডৰ ৰেচিপিটো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ। আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। চিকেন চালাড বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে এয়া মই 200 গ্ৰাম চিকেন লৈছোঁ। চালাডৰ এই ৰেচিপিটোৰ বাবে পাৰিলে আপোনালোকে চিকেনৰ ব্ৰেষ্টখিনি ল'ব। ব্ৰেষ্টেৰে বনালে চালাডখিনি খাবলৈ বেছি ভাল হয়। চিকেনৰ টুকুৰাখিনি ভালদৰে ধুই লৈছোঁ। এতিয়া এইখিনি মেৰিনেট কৰি ল'ম। এয়া আধা চামুচ অলপ খুন্দি লোৱা নহৰু দি ল'লোঁ। নহৰুখিনি বেছি মিহি নহ'লেও হ'ব। আৰু লগতে আধা চামুচ নিমখ দিলোঁ। এতিয়া এইখিনি ভালদৰে এবাৰ সানি ল'ম। আপোনালোকে ইয়াতে নিমখ সোৱাদ অনুসৰি দি ল'ব পাৰিব। এতিয়া এই চিকেনখিনি 10 মিনিটৰ কাৰণে ৰাখি দিম। 10 মিনিটমান পিছত কেৰাহী এটা গেছত বহুৱাই দিছোঁ। এয়া এচামুচ ৰিফাইন তেল কেৰাহীটোত দি ল'লোঁ। তেলখিনি চামুচেৰে কেৰাহীটোৰ চাৰিওফালে সানি দিছোঁ। তেলখিনি গৰম হৈ অহাত চিকেনৰ টুকুৰাখিনি দি ল'লোঁ। প্ৰথমতে গেছৰ মিডিয়াম হাই ফ্লেমত চিকেনখিনি এটা ফাল সেকিব দিম। 2 মিনিটমান পিছত চিকেনখিনি আনটো ফালে ওলটাই দিছোঁ। চিকেনখিনি দেখিছেনে অলপ সেকাগৈ ৰঙচুৱা হৈ আহিছে। এতিয়া চিকেনখিনি আনটো ফালেও 1-2 মিনিটমান একেদৰে সেকিব দিম। আপোনালোকে এই চিকেনখিনি মাইক্ৰৱেভ অভেনত গ্ৰিল কৰি ল'বও পাৰে। এতিয়া কেৰাহীৰ ঢাকনিখন লগাই 10 মিনিটৰ কাৰণে গেছৰ ল' ফ্লেমত চিকেনখিনি সিজিব দিম। 10 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া চাওক চিকেনখিনি ধুনীয়াকৈ সিজি গৈছে আৰু চিকেনখিনিৰ পানীখিনি শুকাই গৈ ৰঙচুৱা হৈ আহিছে। গেছটো অফ কৰি দিছোঁ। এই চিকেনখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত চালাড বনাবলৈ ব্যৱহাৰ কৰিম। এয়া চালাডখিনিত দিবলৈ 3টা কেঁচা জলকীয়া লৈছোঁ। এই জলকীয়াকেইটা চুৰিৰে অকণমান কাটি কাটি লৈছোঁ। চিকেন সেকা কেৰাহীটোতে জলকীয়াকেইটা অলপ সেকি ল'ম। জলকীয়াকেইটা অলপ অলপ কাটি ল'লে নুফুটাকৈ থাকে। জলকীয়াকেইটা 2 মিনিটমান এইদৰে লৰাই লৰাই সেকি ল'ম। জলকীয়াকেইটা অলপ সেকি বা পুৰি ল'লে চালাডখিনিৰ এটা খুব ধুনীয়া গোন্ধ আহে। আপোনালোকে ইয়াতে জ্বলাৰ পৰিমাণ বেছিকৈ খালে জলকীয়া বেছিকৈ দি ল'ব পাৰে। জলকীয়াখিনি মই সেকি ল'লোঁ। এতিয়া এইখিনি অলপ খুন্দি ল'ম। খুন্দনা এটাত জলকীয়াকেইটা দি ল'লোঁ আৰু এয়া মিহিকৈ কাটি লোৱা এচামুচ আদা দি দিলোঁ। এইখিনি এবাৰ খুন্দি ল'ম। এইখিনি খুব বেছি মিহিকৈ খুন্দি নল'লেও হ'ব। আপোনালোকে জলকীয়া আৰু আদাখিনি পটাগুটিৰেও খুন্দি ল'ব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। জলকীয়া আৰু আদাখিনি মই খুন্দি ল'লোঁ। এইফালে চিকেনখিনি অলপ ঠাণ্ডা হৈ গৈছে। চিকেনখিনি থ'বলৈ এটা ডাঙৰ বাতি লৈছোঁ। চিকেনখিনি এনেকুৱা সৰু সৰু টুকুৰা কৰি এৰুৱাই ল'ম। গোটেইখিনি চিকেন মই এনেকুৱা টুকুৰা টুকুৰা কৰি ল'লোঁ। এতিয়া এয়া আগতে খুন্দি লোৱা জলকীয়া আৰু আদাখিনি দি ল'লোঁ। এয়া 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ দিছোঁ আৰু অলপ মিহিকৈ কাটি লোৱা ধনিয়া পাত দিছোঁ। এয়া অলপ সৰিয়হৰ পেষ্ট লৈছোঁ। ইয়াৰে আধা চামুচমান সৰিয়হৰ পেষ্ট দি ল'লোঁ। সৰিয়হৰ পেষ্ট আপোনালোকে নিজৰ সোৱাদ অনুসৰি অলপ কম বেছি কৰি দিব পাৰে আৰু যদি দিব নিবিচাৰে নিদিয়াকৈও বনাব পাৰে। এয়া অলপ নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। এতিয়া এইখিনি এবাৰ ভালদৰে সানি ল'ম। নিমখখিনি দিওঁতে অলপ কমকৈ দি লৈছোঁ, কাৰণ চিকেনখিনিত আগতে অলপ নিমখ দি লৈছিলোঁ। একেবাৰে শেষত চালাডখিনি 2 চামুচ নেমু ৰস দি ল'লোঁ। নেমু ৰসখিনি দিওঁতেও আপোনালোকে সোৱাদ অনুসৰি কম বেছি কৰি ল'ব পাৰে। আৰু লগতে এয়া এচামুচ কেঁচা মিঠাতেল দিছোঁ। আকৌ এবাৰ গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এই আমাৰ টেষ্টি আৰু হেল্ডি চিকেন চালাড বনোৱা হৈ গ'ল। তেনেহ'লে খুব সহজতে বনাব পৰা এই চিকেন চালাডৰ ৰেচিপিটো আপোনালোকে বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।